Hello students, আজি মই MS Excel আৰু এটা ভিডিও লৈ আহিছো। আজিৰ ভিডিওটিত আমি ডাটাৰ ওপৰত সৰ্টিং, ফিল্টাৰিং আৰু কন্ডিশনাল ফৰমেটিং কেনেকৈ এপ্লাই কৰিব পাৰি সেই বিষয়ে শিকিম। তাৰ আগতে প্ৰথমতে মই এই তিনিটাৰ বিষয় অলপমান কৈ লৈছো যে সৰ্টিং কি, ফিল্টাৰিং কি আৰু কন্ডিশনাল ফৰমেটিং কি। তো সৰ্টিং হ'ল ডাটাটো সৰ্ট কৰা অৰ্থাৎ ডাটাবোৰ সজোৱা। তো ডাটা আমি সৰ্ট দুই ধৰণে কৰিব পাৰো, এসেন্ডিং অৰ্ডাৰ অৰ্থাৎ ঊৰ্ধ্বক্ৰমে সৰুৰ পৰা ডাঙৰ আৰু ডিসেন্ডিং অৰ্ডাৰত কৰিব পাৰো অৰ্থাৎ অধক্ৰমে ডাঙৰৰ পৰা সৰুলৈকে আমি ডাটা সৰ্ট কৰিব পাৰো। সো হেইটো হল আমাৰ সৰ্টিং আৰু ফিল্টাৰিংটো হল আমাৰ শৰ্ত পূৰণ হোৱা ডাটাখিনি আমি দেখুৱাব পাৰো আৰু বাকিখিনি ডাটা আমি হাইড কৰি থব পাৰো। ডাটাৰ ওপৰত আমি কন্ডিশন এপ্লাই কৰিব পাৰো আৰু কন্ডিশনাল ফৰমেটিংৰ সহায়ত আমি ডাটা শৰ্ত পূৰণ হোৱা ডাটাখিনি আমি বিশেষভাৱে আমি ফৰমেটিং কৰি আমি হাইলাইট কৰি দেখুৱাব পাৰো, লগতে বাকিখিনি ডাটাও আমাৰ ডিসপ্লে হ'ব। সো এই তিনিটা হল আমাৰ এই তিনিটা সৰ্টিং, ফিল্টাৰিং আৰু কন্ডিশনাল ফৰমেটিং আমি এই বিষয়ে জানিলো। এতিয়া আমি প্ৰ্যাকটিক্যালি কৰিম। সো প্ৰথমতে মই লাষ্ট ভিডিওত যেটো আমি টেবল বনাইছিলো মই সেই টেবলৰ ওপৰতে মই সৰ্টিং, ফিল্টাৰিং আৰু কন্ডিশনাল ফৰমেটিংটো এপ্লাই কৰিম। সো প্ৰথমতে আমি সৰ্টিংটো কৰো। তো সৰ্টিংটো কৰাৰ কাৰণে আমি টেবলৰ গোটেইখিনি ডাটা আমি সিলেক্ট কৰিব লাগিব, ফিল্ড আৰু ৰেকৰ্ড গোটেইখিনি সিলেক্ট কৰিব লাগিব। ইয়াতে আমাৰ ফিল্ড এইটো হল আমাৰ ফিল্ড অৰ্থাৎ আমাৰ প্ৰত্যেকটো যেটো আমাৰ ডাটাৰ টাইপ বুজায় এইটো আমাৰ ফিল্ড হয় আৰু এইগিটা আমাক এটা আমাৰ ৰেকৰ্ড হয়। সো গোটেইখিনি আমি এনেকে টাইটেলটো বাদ দি আমি গোটেইখিনি ফিল্ডৰ পৰা আমি গোটেইখিনি সিলেক্ট কৰিব লাগিব। তাৰ পিছত আমি হোম টেবত থকা আমি ইয়াতে সৰ্ট এণ্ড ফিল্টাৰিং যেটো অপচন মই এটা দেখাই দিছো, এটি যেটো অপচন হয় এটা সৰ্ট এণ্ড ফিল্টাৰ যেটো অপচন, এই অপচনটোত আমি ওচৰত থকা বাটনটোত আমি ক্লিক কৰিম। সো ইয়াতে মই টেবলটো সিলেক্ট কৰি মই ইয়াতে থকা ওচৰৰ বাটনটোত মই ক্লিক কৰিলো। তাৰ পিছত সৰ্টিং কৰাৰ কাৰণে আমি কাস্টম সৰ্টত ক্লিক কৰিব লাগিব। আমি ওপৰৰ দুটা বাটনো ক্লিক কৰিব পাৰো। তেতিয়া প্ৰথম আমাৰ ফিল্ডটো অটোমেটিক সৰ্ট হ'ব। আমি হেতু নহয়, আমি যিকোনো ফিল্ড যাতে আমি সৰ্ট কৰিব পাৰো। সো তাৰ বাবে আমি কাস্টম সৰ্টত ক্লিক কৰিম। ইয়াতে আমাৰ এটা উইন্ডো খোল খাব, সৰ্ট নামৰ এটা আমাৰ ডায়লগ বক্স এটা আহিব। সো ইয়াতে আমি কোনটো কলম সৰ্ট কৰিব বিচাৰো বা কোনটো ফিল্ড নেম আমি সৰ্ট কৰিব বিচাৰো হেতু আমি সিলেক্ট কৰিম। সাপোজ মই নেমটো যদি মই সিলেক্ট কৰো আৰু তেতিয়া হলে মই এৰ পৰা জেড লৈকে কৰিব বিচাৰো নে জেডৰ পৰা এ লৈকে কৰিব বিচাৰো এটো সিলেক্ট কৰিম। সো ইয়াতে আমি নেমটো যদি চাও আৰ আহিছে, এ আহিছে, এইচ আহিছে। সো মই যদি এ টু জেড কৰো তেতিয়া হলে এ টু ওপৰত যাব, তাৰ পিছত এইচৰ টু হিৰকজ্যোতিটো ওপৰত যাব, সেকেন্ডত যাব আৰু আৰৰটো আমাৰ একেবাৰে লাষ্টত আহিব। সো মই এ টু জেড কৰি দিও, এ টু জেড ৰাখিছো আৰু ওকে ক্লিক কৰি দিলো। এতিয়া দেখিবলৈ পাইছা এ আমাৰ নেম ফিল্ডৰ এই নেম ফিল্ডৰ আমাৰ নেম কলমটোত আমাৰ এ টু ওপৰত আহিছে, সেকেন্ডত এইচ আহিছে আৰু থাৰ্ডত আমাৰ আৰ আহিছে, অৰ্থাৎ এ টু জেড আমাৰ এটো শৰ্ট হৈছে। নেক্সট যদি যিকোনো এটা সাবজেক্টৰ মাৰ্কস আমি শৰ্ট কৰিব লাগে ডিসেন্ডিং অৰ্ডাৰত, সো গোটেইখিনি এইখিনি টাইটেলৰ তলৰখিনি আমি সিলেক্ট কৰিলো আৰু শৰ্ট এণ্ড ফিল্টাৰ অপচনত থকা বাটনটোত ক্লিক কৰি আমি কাস্টম শৰ্টত ক্লিক কৰিলো। তাৰ পিছত মই যিকোনো এটা সাবজেক্ট লৈ লৈছো, সাপোজ জেনাৰেল সায়েন্স ললো। ইয়াতে মই জেনাৰেল সায়েন্সৰ আমি মাৰ্কসখিনি যদি চাও টেবলত 73 টো ওপৰত আছে, 82 তাৰ পিছত 78। সো মই যদি ডিসেন্ডিং অৰ্ডাৰ লওঁ অৰ্থাৎ লাৰ্জেষ্ট টু স্মলেষ্ট যদি মই লওঁ তেতিয়া হলে 82 টো ওপৰত যাব, তাৰ পিছত সেকেন্ডত আমাৰ 78 আহিব আৰু 73 টো তলত আহিব। সো মই লাৰ্জেষ্ট টু স্মলেষ্ট টো সিলেক্ট কৰিলো, ক্লিক কৰিলো আৰু ওকে ক্লিক কৰিলো। সো দেখিবলৈ পাইছা ইয়াতে জেনাৰেল সায়েন্সৰ 82 ওপৰত আহিছে, 78 দেন 73। সো অৰ্থাৎ লাৰ্জেষ্ট টু স্মলেষ্ট হৈছে। সো এই ধৰণে আমি প্ৰত্যেকটো ফিল্ডৰ বেলেগকে আমি শৰ্ট কৰিব পাৰো আৰু সেই কলমৰ আমাৰ ভ্যালু অনুসৰি বাকিখিনি কলমো আমাৰ এনেকৈ এৰেঞ্জ হৈ যাব। সো এইটো হল আমাৰ শৰ্টিং। নেক্সট আমি কৰিম ফিল্টাৰিং। আমি ফিল্টাৰিং কৰাৰ বাবে সেম আমি এনেকৈ গোটেই টেবলটো সিলেক্ট কৰি লম টাইটেলৰ তলৰখিনি। তাৰ পিছত আমি আকৌ সেম শৰ্ট এণ্ড ফিল্টাৰত গৈ আমি ফিল্টাৰ অপচনত ক্লিক কৰিম। ফিল্টাৰ অপচনত ক্লিক কৰাৰ লগে লগে আমাৰ এনেকৈ প্ৰত্যেকটো ফিল্ডৰ কাষত আমাৰ এনেকৈ সৰু সৰু বাটন আহিব, যিটোৰ বাটনত আমি ক্লিক কৰি প্ৰত্যেকটো ফিল্ডক প্ৰত্যেকটো কলমক আমি বেলেগকে আমি ফিল্টাৰ কৰিব পাৰো। সাপোজ মই ইংলিশৰ 80 নাইবা 80 লেটাৰ মাৰ্কসখিনিত আমি কি কৰিব পাৰো আমি ডিসপ্লে কৰিব খুজিছো। সো ইংলিশৰ ওচৰৰ বাটনটো মই ক্লিক কৰিলো আৰু নাম্বাৰ ফিল্টাৰ্স ইয়াতে থকা নাম্বাৰ ফিল্টাৰ্সত ক্লিক কৰি মই ইয়াতে যদি কাৰ্সাৰটো ঘূৰাই দিও ইয়াতে আমি দেখিবলৈ পাইছো গ্ৰেটাৰ দেন অৰ ইকুৱেল টু। সো মই 80 নাইবা 80 ৰ ওপৰৰ মাৰ্কসখিনি ডিসপ্লে কৰিব বিচাৰিছো।
সো ইয়াতে ইংলিশৰ এইকাৰণে মই ইয়াতে গ্ৰেটাৰ দেন অৰ ইকুৱেল টু ক্লিক কৰিম আৰু ইজ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু আহি গ'ল তাৰ পিছত মই ইয়াতে লিখি দিম ইজ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু কিমান 80 সো 80 টো মই টাইপ কৰি দিলো আৰু ওকে কৰি দিলো সো ইংলিশৰ আমাৰ কি হ'ল ইয়াতে ডিসপ্লে হৈছে লগতে বাকিখিনিও ৰেকৰ্ডখিনি আমাৰ ডিসপ্লে হ'ব সো ইয়াতে ইংলিশৰ দেখিবলৈ পাইছে 83 আৰু 80 খিনি আমাৰ ডিসপ্লে হৈছে বাকিখিনি আমাৰ হাইড হৈ গৈছে সো এই ধৰণে ফিল্টাৰিংৰ সহায়ত আমি কন্ডিশন কিছুমান দি আমি সেই কন্ডিশন অৰ্থাৎ শৰ্ত পূৰণ হোৱা ডাটাখিনি আমি দেখুৱাব পাৰো বাকিখিনি হাইড কৰি থব পাৰো তেনেকৈ এতিয়া যদি আমি গুটেখিনি ডাটা আকৌ আনিব লাগে তেতিয়াহলে মই ইংলিশৰ ওচৰৰ বাটনটো ক্লিক কৰিম আৰু সিলেক্ট অলত ক্লিক কৰিম আৰু ওকে ক্লিক কৰি আমাৰ গুটেখিনি ডাটা আকৌ আহি যাব সাপোজ এইবাৰ মই দেখুৱাব বিচাৰিছো যে টোটাল মাৰ্কস সাপোজ 400 এটা 450 লিখা আছে 450 মই যদি দিও 460 ৰ ওপৰত যিখিনি মাৰ্কস পাইছে টোটাল মাৰ্কস এইখিনি মই ডিসপ্লে কৰিব লাগে সো টোটাল মাৰ্কসৰ ওচৰত মই কি কৰিম বাটনটো ক্লিক কৰিম আৰু নাম্বাৰ ফিল্টাৰছত যাম ইজ গ্ৰেটাৰ দেন দি দিলো আৰু ইয়াতে মই দিলো 460 সো ইয়াতে যদি আমি টোটাল যদি মই চাও 460 ৰ ওপৰত অকল এজনৰে আছে হিৰক যদি সো এই ৰেকৰ্ডটোহে অকল ডিসপ্লে হ'ব যেটো মই দিছো ইজ গ্ৰেটাৰ দেন 460 টোটাল মাৰ্কস সো ইয়াতে মই দি টাইপ কৰি পেলে মই ওকে ক্লিক কৰি দিলো ইয়াতে দেখিবলৈ পাইছে অকল হিৰক যদি ৰেকৰ্ডখিনি অৰ্থাৎ ডাটাখিনি আমাৰ ডিসপ্লে হৈছে যেহেতু তাৰ টোটাল মাৰ্কসটো 487 যেটো 460 কে ডাঙৰ সো এই ধৰণে আমি কন্ডিশন ফুলফিল হোৱা ডাটাখিনি আমি ডিসপ্লে কৰিব পাৰো আৰু বাকিখিনি ডাটা আমি হাইড কৰি থব পাৰো এতিয়া মোৰ গুটেখিনি ডাটা যদি ডিসপ্লে কৰিব লাগে আকৌ মই ইয়াতে ক্লিক কৰিম টোটাল মাৰ্কসৰ ওচৰত যেটো বাটন আছে এই বাটনটো ক্লিক কৰি মই সিলেক্ট অল যেটো চেক বক্স এই চেক বক্সৰ ভিতৰত ক্লিক কৰিম আৰু ওকে ক্লিক কৰিম গুটেখিনি ডাটা আমাৰ আহি যাব সো এই ধৰণে আমি ফিল্টাৰিং এপ্লাই কৰিব পাৰো এতিয়া যদি মোৰ ফিল্টাৰটো ৰিমুভ কৰিব লাগে আমি জাস্ট গুটে টেবুলটো সিলেক্ট কৰিম টাইটেলৰ তলৰ আৰু আমি শৰ্ট এন্ড ফিল্টাৰৰ অপচনত গৈ আকৌ মই যদি ফিল্টাৰত ক্লিক কৰিলো তেতিয়া আমাৰ ফিল্টাৰখিনি ৰিমুভ হৈ যাব সো এটো হল আমাৰ ফিল্টাৰ হৈ গল এতিয়া আমি নেক্সট কৰিম কন্ডিশনাল ফৰমেটিং আমি শৰ্টিং আৰু ফিল্টাৰিংৰ কাৰণে গুটে টেবুলটো সিলেক্ট কৰিছিলো কিন্তু কন্ডিশনাল ফৰমেটিংৰ কাৰণে অকল ডাটাখিনি আমি ডিসপ্লে হাইলাইট হ'ব লগা বা কন্ডিশন শৰ্ত পূৰণ বা শৰ্ত এপ্লাই কৰিব লগা ডাটাখিনিহে আমি অকল সিলেক্ট কৰিম সো সাপোজ মই ইয়াতে মই কিছুমান অলপ মাৰ্কস অলপ ৰিডিউস কৰি দিও ইয়াতে সাপোজ মই 80 সাপোজ মই ইয়াতে কিছুমান 27 সাপোজ দিলো আৰু ইয়াতে দিলো সাপোজ 23 সো মই এতিয়া বিলো 30 মাৰ্কস খিনি মই ডিসপ্লে কৰিব বিচাৰিছো হেকাৰণে মই ইয়াতে মাৰ্কসটো কমাই দিছো সাপোজ ইয়াতে মই আৰু এটা দিলো 19 সাপোজ 17 সো ইয়াতে মই এটা ডিসপ্লে কৰিম যে ফেইল হোৱা যিবিলাক সাবজেক্টত ফেইল হৈছে সো হেই সাবজেক্ট হেই মাৰ্কস খিনি আমি ডিসপ্লে কৰিব লাগে অৰ্থাৎ বিলো 30 সো তাৰ কাৰণে কি কৰিম এই মাৰ্কস খিনি আমি সিলেক্ট কৰিম আৰু আকৌ হোম টেবত থকা আমি ইয়াতে কন্ডিশনাল ফৰমেটিং অপচনত যাম কন্ডিশনাল ফৰমেটিং টু এটো এই আমাৰ ষ্টাইলছ গ্ৰুপৰ এতে কন্ডিশনাল ফৰমেটিং যেটো অপচন আছে তাৰ ওচৰত যেটো বাটন আমি সেই বাটনটোত ক্লিক কৰিম ইয়াতে বাটনটোত ক্লিক কৰিলো আৰু ইয়াতে হাইলাইট সেলস ৰুলস যেটো সেলস ৰুলস আছে এই প্ৰথম অপচনটোত এতে ক্লিক কৰিম আৰু ইয়াতে আমি দি দিম গ্ৰেটাৰ দেন বুলি দি দিম ইয়াতে সো ফৰমেট সেলস দ্যাট আৰ গ্ৰেটাৰ মানে যেটো ডাঙৰ হ'ব সো 30 ৰ ওপৰত 30 মই যদি 30 দি দিও তো 30 ৰ ওপৰৰ মাৰ্কস খিনি আমাৰ কি হ'ব হাইলাইট হ'ব বা বিলো 30 যদি দিব বিচাৰ এটা মই 30 ৰ ওপৰৰ খিনি মাৰ্কস খিনি হাইলাইট কৰিম লাইট ৰেড ফিল ৰঙা ফিল হৈ যাব আৰু ডাৰ্ক ৰঙা আখৰ হ'ব যেটো মই বেলেগ ফৰমেটিং আমি এপ্লাই কৰিব পাৰো ইয়াতে আমি কাস্টম ফৰমেটো দিব পাৰো নিজৰ ফৰমেটতে দিব পাৰো সো এটা আছে গ্ৰীন ফিল উইথ ডাৰ্ক গ্ৰীন yellow fill with dark yellow light red fill এনেকে দিব পাৰো যিকোনো মই যদি গ্ৰীন ফিলটো দি দিও এনেকৈ আহিব ওকে কৰি দিলো তে দেখিবলৈ পাইছা 30 ৰ ওপৰৰ মাৰ্কস খিনি হাইলাইট হৈছে গ্ৰীন কালাৰেৰে অৰ্থাৎ যিবিলাক পাস কৰা মাৰ্কস সিখিনি আমাৰ গুটেখিনি এতে ডিসপ্লে হৈছে এতিয়া যদি আমি কন্ডিশনাল ফৰমেটিং টো ৰিমুভ কৰিব লাগে জাস্ট টেবুলটো সিলেক্ট কৰিম আৰু কন্ডিশনাল ফৰমেটিংৰ কাষত বাটনটো ক্লিক কৰি পেলে এটা ক্লিয়াৰ ৰুলছত ক্লিক কৰিলে আমাৰ কি হ'ব কন্ডিশনাল ফৰমেটিং টো ৰিমুভ হৈ যাব এতিয়া মই আকৌ নতুন ফৰমেটিং এটা এপ্লাই কৰিব লাগে জাস্ট ডাটাখিনি সিলেক্ট কৰিম আকৌ কন্ডিশনাল ফৰমেটিং এটা হাইলাইট সেলস ৰুলস আৰু বিটুইন টু দি দিও তেতিয়া হলে আমাৰ কি হ'ব এতে বিটুইন কিমানৰ পৰা কিমানলৈকে ডাটা আমি ডিসপ্লে কৰিব বিচাৰিছো হেতু আমি কন্ডিশন দিব পাৰো
So ইয়াতে suppose 29 suppose so fail হোৱা marks to যদি আমি দিব লাগে তেতিয়াহলে কিমান দিব লাগিব আমি ইয়াতে কিমানৰ ভিতৰত হ'ব লাগিব 20 29 to 1 বা 0 দিব পাৰো 0 and 29 30 হোৱাৰ লগে লগে পাস হ'ব so 0 পৰা 29 ৰ ভিতৰত যিখিনি মাৰ্কস আছে এইখিনি আমাৰ লাইট ৰেড ফিল উইথ ডাৰ্ক গ্ৰীন ডাৰ্ক ৰেড হ'ব অৰ্থাৎ ফেইল হোৱা so এটা দেখিবলৈ পাইছা 0 আৰু 29 ৰ ভিতৰত মাৰ্কস খিনি অৰ্থাৎ ফেইল হোৱা মাৰ্কস কাৰণ 30 হোৱাৰ লগে লগে তো পাস হ'ব সেইকাৰণে মই বিটুইন দি পেলে ফেইল হোৱা মাৰ্কস খিনি মই ডিসপ্লে কৰিছো ৰঙা কালাৰেৰে so এই ধৰণে আমি কন্ডিশনাল ফৰমেটিং টো এপ্লাই কৰিব পাৰো আকৌ মোৰ কন্ডিশনাল ফৰমেটিং ৰিমুভ কৰাৰ কাৰণে টেবুলটো সিলেক্ট কৰিলো কন্ডিশনাল ফৰমেটিংৰ কাষৰ বাটনটো ক্লিক কৰিলো ক্লিয়াৰ ৰুলছত গৈ ক্লিয়াৰ ৰুলছ ফ্ৰম সিলেক্টেড সেলছত যদি ক্লিক কৰো তেতিয়াহলে আমাৰ কন্ডিশনাল ফৰমেটিংটো ৰিমুভ হৈ যাব আমাৰ নৰ্মেল টেবুলটো আকৌ আহি যাব সো আশা কৰিছো তোমালোকে এই ভিডিওৰ পৰা অলপ হলে শিকিবলৈ পাইছা পৰৱৰ্তী এক্সেলৰ ভিডিওত আমি ৰো কলম আমি কেনেকৈ ফ্ৰিজ কৰি থব পাৰি হেবোৰ আমি শিকিম মাৰ্জিন ওৰিয়েন্টেশন বা পেজ ব্ৰেক কেনেকৈ দিব পাৰিও বা ডাটা কনসলিডেশন বা আমি কেনেকৈ সাবটোটেল উলিয়াব পাৰো হেবোৰ বিভিন্ন ধৰণৰ প্ৰ্যাকটিক্যালছ বিলাক আমি পৰৱৰ্তী ভিডিওত কৰিম তোমালোকে ভিডিওবোৰ চাই থাকিবা আৰু ভিডিওটো যদি ভাল পাইছা তেতিয়াহলে লাইক কৰিবা শেয়াৰ কৰিবা আৰু চেনেলত যদি নতুন আছা তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি থবা লগ পাম পৰৱৰ্তী ভিডিওত আৰু কিছুমান নতুন টপিকৰ সৈতে আজিৰ ভিডিওটো ইয়াতে শেষ কৰিছো থ্যাংক ইউ